নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে পুনৰ নতুন নতুন বহুকেইটা প্ৰাইভেট জব লগতে গভৰ্ণমেণ্ট জব আপডেট লৈ আহিছোঁ। এক নম্বৰতে গুৱাহাটী ৰেপুটেড ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ কাৰণে PGT টিচাৰ বিচাৰিছে। এ নম্বৰতে ছাইক'লজি, বি নম্বৰ কেমেষ্ট্ৰি, চি নম্বৰ বায়'লজি, ডি নম্বৰ ফিজিক্স, ই নম্বৰ ইংলিছ, লগতে TGT টিচাৰ বিচাৰিছে ছায়েন্স, মেথমেটিক্স আৰু ছ'চিয়েল ছায়েন্সৰ। এই জববোৰ কৰিবলৈ হ'লে আপোনালোকৰ টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে 14 জানুৱাৰীৰ ভিতৰত আপোনালোকৰ CV পঠিয়াব লাগিব। জিমেইল দিয়া হৈছে, জিমেইলত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। 2 নম্বৰ, ছেলছ এক্সিকিউটিভ বিচাৰিছে আৰু এই জবটোৰ কাৰণে আপোনালোকৰ মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব অটোমোবাইল ফিল্ডৰ ওপৰত। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব, আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। 3 নম্বৰ, ৰিকুৱাৰ্ড QA ফাৰ্মা, চেলছ, FMCG, একাউণ্টছ, লগতে টেলি আৰু ছুপাৰভাইজাৰ বিচাৰিছে। ফ্ৰেছাৰ আৰু এক্সপিৰিয়েঞ্চ সকলোৱে আবেদন কৰিব পাৰিব এই জববোৰৰ কাৰণে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, জিমেইলত আপোনালোকৰ CV পঠিয়াই দিব। ইয়াৰ পিছত নগাঁও গাৰ্লছ কলেজত বহুকেইটা Grade 3 আৰু Grade 4 পোষ্ট খালী হৈছে। এই পোষ্টবোৰৰ কাৰণে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে অফলাইন পদ্ধতিৰে আবেদন কৰিব লাগিব। লগত আপোনালোকৰ সম্পূৰ্ণ বায়'ডাটা আৰু ডকুমেণ্টবিলাক আপোনালোকে ছেল্ফ এটেষ্টেড কৰি দিব লাগিব। লগতে আপোনালোকৰ ভেলিড মোবাইল নাম্বাৰ আৰু ইমেইল ID থাকিব লাগিব। 1 নম্বৰতে লোৱাৰ ডিভিজন এছিষ্টেণ্ট, 2টা পোষ্ট খালী হৈছে। ইয়াৰ ভিতৰত এটা পোষ্ট আনৰিজাৰ্ভ আৰু এটা পোষ্ট SC কেণ্ডিডেটসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে। 2 নম্বৰতে Grade 4 টোটেল 6টা পোষ্ট খালী হৈছে। ইয়াৰ ভিতৰত আনৰিজাৰ্ভ 4টা, এটা পোষ্ট ST প্লেন আৰু এটা পোষ্ট ST হিল কেণ্ডিডেটসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ কাৰণে গ্ৰেজুৱেশ্যন বিচাৰিছে, লগতে মিনিমাম 3 মাহৰ কম্পিউটাৰ ডিপ্ল'মা আপোনালোকৰ থাকিব লাগিব। আৰু লগতে আপোনালোকে ইংলিছ, আছামিজ টাইপিং জনা হ'ব লাগিব, ৱৰ্ড, এক্সেল এইবোৰৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব। আৰু Grade 4 পোষ্টকেইটাৰ কাৰণে 8 পাছ বিচাৰিছে। 8 পাছ কৰা হ'লে আপোনালোকে এই Grade 4 পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। এইজৰ ক্ষেত্ৰত 18-40 বছৰ বয়সলৈকে সকলোৱে আবেদন কৰিব পাৰিব। আৰু এইজ ৰিলেক্সেশ্যন গভৰ্ণমেণ্টৰ যি ৰুল আছে সেই মৰ্মে SC ST PWD OBC MOBC কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। ফৰ্মখন সম্পূৰ্ণৰূপে ফিল আপ কৰাৰ লগতে আপোনালোকে 200 টকাৰ এটা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব, বেংক ডিমাণ্ড ড্ৰাফ্ট, ইন ফেভাৰ অফ প্ৰিন্সিপাল নগাঁও গাৰ্লছ কলেজ, পেবুল এট SBI নগাঁও ব্ৰাঞ্চ, এই এড্ৰেছত আপোনালোকে ড্ৰাফ্টটো কাটিব লাগিব। আৰু আজিৰ পৰা অহা 15 দিনৰ ভিতৰত আপোনালোকে ফৰ্মখন ছাবমিট কৰিব লাগিব। বাইপোষ্ট কৰি পঠিয়াব পাৰিব বা আপোনালোকে কলেজত গৈ জমা দিব পাৰিব। পোষ্ট কৰিবৰ কাৰণে এড্ৰেছটো হৈছে SD প্ৰিন্সিপাল নগাঁও গাৰ্লছ কলেজ, নগাঁও, আছাম। এই এড্ৰেছত আপোনালোকে পঠিয়াই দিব পাৰিব। 5 নম্বৰ, ABC তৰুণগৰৰ কাৰণে অফিচ ষ্টাফ বিচাৰিছে। চেলাৰী ষ্টাৰ্ট হ'ব 6-7000, টাইম হ'ব 9টা বজাৰ পৰা 7টা বজালৈকে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 8638167905। আপোনালোকে এই ফোন নাম্বাৰটোত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব, নহ'লে আপোনালোকে যোগাযোগ কৰি ল'ব। 6 নম্বৰ, ইভেণ্টছ এণ্ড মিউজিক একাডেমীৰ কাৰণে ফিমেল ফ্ৰণ্ট অফিচ আৰু লগতে মাৰ্কেটিং এক্সিকিউটিভ বিচাৰিছে। জব লোকেশ্যন হাতীগড় চাৰিআলি। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 8876228092। আপোনালোকে এই ফোন নাম্বাৰটো যোগাযোগ কৰি ল'ব। 7 নম্বৰ, ফুড ছাৰ্ভিচ ছেক্টৰৰ কাৰণে ডেডিকেটেড কেণ্ডিডেটছ বিচাৰিছে। 1 নম্বৰতে ৰেষ্টুৰেণ্ট মাৰ্কেটাৰ, 2 নম্বৰ ট্ৰেডিশ্যনেল কুক, 3 নম্বৰতে লেডিজ ৱেটাৰ, লগতে মেইন ৱেটাৰ বিচাৰিছে, 4 নম্বৰ ফ্ল'ৰ ইনচাৰ্জ। চেলাৰী মেনশ্যন কৰা নাই। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 8428612418। আপোনালোকে যদি এই জববোৰ কৰিব বিচাৰে তেনেহ'লে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। 8 নম্বৰ, অপ্না সুজুকি গুৱাহাটীত বহুকেইটা পোষ্ট খালী হৈছে। 1 নম্বৰতে ছেলছ মেনেজাৰ বিচাৰিছে। এই জবটোৰ কাৰণে এক্সপিৰিয়েঞ্চ বিচাৰিছে 5-8 বছৰ। 2 নম্বৰতে ছেলছ টীম লিডাৰ, এক্সপিৰিয়েঞ্চ 3-5 বছৰ বিচাৰিছে। 3 নম্বৰতে ছেলছ কনচালটেণ্ট, 2-3 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। 4 নম্বৰতে ছেলছ শ্ব'ৰুম হষ্টেচ, 2-3 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, আপোনালোকে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব। লগতে হোৱাটছআপ নাম্বাৰ দিয়া হৈছে 7002929268। আপোনালোকে এই হোৱাটছআপ নাম্বাৰটোত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। 9 নম্বৰ, ইমিডিয়েট টিচাৰ ৰিক্ৰুইটমেণ্ট। 1 নম্বৰতে ইংলিছ টিচাৰ বিচাৰিছে। কোৱালিফিকেশ্যন বিচাৰিছে BA অৰ MA উইথ BEd বা MA ডিগ্ৰী। 2 নম্বৰতে বৰ্ডিং এছিষ্টেণ্ট ইনচাৰ্জ, মেইল কেণ্ডিডেট বিচাৰিছে এই জবটোৰ কাৰণে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে হোৱাটছআপৰ জৰিয়তে আবেদন কৰিব পাৰিব। হোৱাটছআপ নাম্বাৰ দিয়া হৈছে 7662872048। আপোনালোকে এই হোৱাটছআপ নাম্বাৰটোত আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব। 10 নম্বৰ, কিটজি অম্বিকাগিৰি নগৰ জু ৰোডৰ কাৰণে অফিচ এছিষ্টেণ্ট ফিমেল কেণ্ডিডেট বিচাৰিছে।
আপোনালোকে যদি এই জবটো কৰিব বিচাৰে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই উপকৃত হ'ব। ধন্যবাদ।